আজি মাৰ্কেট ফল হৈছে বাট ছেকেণ্ড হাফত আকৌ ৰিকভাৰী কৰি লৈছে মাৰ্কেটে বাট এতিয়া আমাৰ কি প্লেনছ থাকিব কি আমি কেনেকৈ আমি ডিচিশ্যনছ ল'ম বা আমাৰ কালিৰ কাৰণে আমাৰ কি প্লেন থাকিব আমি ট্ৰেডছবোৰ কেনেকৈ এক্সিকিউট কৰিম চ' সেইবোৰ আমি ডিছকাছ কৰিলোঁ চ' এতিয়া যদি আমি অকল মাৰ্কেটৰ ষ্ট্ৰাকচাৰটো চাওঁ অভাৰঅল যদি আমি মাৰ্কেটৰ ষ্ট্ৰাকচাৰটো চাওঁ আজি আমি কি দেখা পাই আছোঁ যে মাৰ্কেট ইয়াতে খুলিছে ইয়াতে খুলি কিনে তলত আহিছে ইয়াতে বটম বনাইছে আপ ডাউন আকৌ উঠাই দিছে মানে ইয়াতে এটা ছাপৰ্ট লৈ লৈছে মাৰ্কেটে চ' এতিয়া যদি আমি মাৰ্কেটৰ যদি ছাপৰ্ট লেভেলটো অকল মাৰ্ক কৰোঁ এইটো এটা আমাৰ ছাপৰ্ট লেভেল হৈ আছে মাৰ্কেট এদিন দুইদিন তিনিদিনৰ কাৰণে আমি চাই আছোঁ যে মাৰ্কেটে এই লেভেলটো ব্ৰেক কৰিব পৰা নাই যোনটো হৈছে আপোনাৰ 49,700 মাৰ্কেট 3 দিন ধৰি এই লেভেলটো ব্ৰেক কৰিব পৰা নাই এইটো ছাপৰ্ট লেভেল মাৰ্কেটে লৈ আছে চ' এতিয়া যদি আমি মাৰ্কেটৰ এই লেভেলটো চাওঁ এইটো হৈছে আমাৰ 50,600 50,600 হ'ব আমাৰ কাৰণে মেজৰ ৰেজিষ্টেঞ্চ লেভেল যদি মাৰ্কেট আপোনাৰ এই লেভেলটো ব্ৰেক কৰিছে আমি ডেফিনেটলি আমি ইয়াৰলৈকে আমি আমাৰ ফাৰ্ষ্ট টাৰ্গেট আমি ল'ব পাৰিম যোনটো হৈছে আপোনাৰ 51,200 ডাঙৰ টাৰ্গেট হয় আমাৰ কাৰণে অ'কে চ' এতিয়া আমি চাই আছোঁ তলৰ কাৰণে আমি যদি লেভেলছ ওলাওঁ তলৰ কাৰণে আমি মোৰ ফাৰ্ষ্ট লেভেল এইটোতো হৈ আছে আপোনাৰ এইটো লেভেলে যোনটো হৈছে আপোনাৰ 49,600 হৈছে আমাৰ কাৰণে ফাৰ্ষ্ট ছাপৰ্ট লেভেল যোনটো মই ড্ৰ কৰিছোঁ ইয়াতে তাৰপিছত মাৰ্কেটৰ এনেকুৱা একো খাছ ৰেজিষ্টেঞ্চ ইয়াৰ ছাপৰ্ট নাই ফাৰ্ষ্ট আমি ইয়াতে এটা দেখা পাই আছোঁ এইটো এটা হ'ব পাৰে আমাৰ 49,000ত এটা ছাপৰ্ট লেভেল হ'ব পাৰে নেক্সট হ'ব আপোনাৰ 48,400ত এটা হ'ব পাৰে আৰু নেক্সট যোনটো আমাৰ ছাপৰ্ট লেভেল হ'ব এইটো হৈছে আপোনাৰ অ'কে চ' 48 এই লেভেলটো এই জোনটো আমাৰ কাৰণে এটা ইম্পৰ্টেণ্ট ছাপৰ্ট লেভেল হৈ যাব অ'কে এইটো যদি আমি চাওঁ ভালকৈ অলপ ইয়াতে আমাৰ এটা ৰেজিষ্টেঞ্চো আছে এইটো এৰিয়াত চ' এইটো আমাৰ কাৰণে এটা ইম্পৰ্টেণ্ট লেভেল হৈ যাব যোনটো হৈছে আপোনাৰ 48,400 চ' 48,400ও যদি আমাৰ ব্ৰেক হৈ যায় দেন আমি ডেফিনেটলি আমাৰ নেক্সট টাৰ্গেট হ'ব 46,600 বহুত ষ্ট্ৰং এটা মুভ আহিব পাৰে ইয়াৰলৈকে তাৰ আগতে এটা সৰু সুৰা আমি ল'ব পাৰোঁ লেভেল চ' সেইবোৰ হৈছে আমাৰ কাৰণে মেজৰ লেভেলছ আই হোপ আপোনালোকে বুজি পাইছে বেংক নিফটিৰ কাৰণে তো আমি যদি মাৰ্কেট যদি আমি কালি দেখা পাওঁ যদি এইটো লেভেলৰ তলত যদি মাৰ্কেট খুলিছে আমি ডেফিনেটলি ইয়াৰলৈকে আমি টাৰ্গেট ল'ব পাৰোঁ 59,000লৈকে চ' নেক্সট যদি আমি চাওঁ নিফটি যদি আমি চাওঁ নিফটি আমাৰ এতিয়া বৰ্তমান ইয়াতে আমি আৰু এটা বস্তু দেখা পাই আছোঁ যে নিফটি আপোনাৰ ফাৰ্ষ্ট ছাপৰ্ট লেভেল ইয়াতে ক্ৰিয়েট কৰিছে ছেকেণ্ড ছাপৰ্ট লেভেল আপোনাৰ ইয়াতে ক্ৰিয়েট কৰিছে থাৰ্ড ছাপৰ্ট লেভেল ইয়াতে গৈছে আপোনাৰ মাৰ্কেটে হায়াৰ ল'জ ইয়াতে ক্ৰিয়েট কৰি দিছে চ' এতিয়া যদি মাৰ্কেটৰ এইটো লেভেলৰ ব্ৰেকআউট হৈ গৈছে দেন আমি ডেফিনেটলি 24,600লৈকে আমাৰ ফাৰ্ষ্ট টাৰ্গেট আমি ল'ব পাৰোঁ অ'কে যদি এইটো লেভেলৰ ব্ৰেকআউট হৈ গৈছে দেন আমি ফাৰ্ষ্ট আকৌ নেক্সট টাৰ্গেট আমাৰ এইটো লেভেল হৈ যাব যোনটো হৈছে আপোনাৰ 24,800 আৰু নেক্সট লেভেল হৈ যাব আপোনাৰ এইটো লেভেল 24,900 চ' এইবোৰ হৈছে আপোনাৰ নিফটিৰ কাৰণে আপাৰ লেভেলছ অ'কে তলৰ কাৰণে হ'ব আপোনাৰ ফাৰ্ষ্ট ছাপৰ্ট লেভেল এইটো হ'ব নিফটিৰ যদি আপোনাৰ এইটো তলৰ লেভেলটো ব্ৰেকডাউন দি দিছে যে আমাৰ নেক্সট ইয়াৰলৈকে আকৌ নেক্সট আমি টাৰ্গেট ল'ব পাৰোঁ 23,900লৈকে যদি এইটো লেভেলৰ যদি ব্ৰেকডাউন হৈ গৈছে তেন ডেফিনেটলি নিফটি আপোনাৰ ইয়াৰলৈকে আহি যাব 23,600লৈকে আৰু 23,700লৈকে এই ৰেঞ্জটোলৈকে নিফটি ডাইৰেক্টলি এটা ফল দি দিব অ'কে চ' আই হোপ আপোনালোকে বুজি পাইছে যি বুজাইছোঁ চ' এইবোৰ হৈছে আমাৰ কাৰণে মেজৰ লেভেলছ এই লেভেলছত যদি মাৰ্কেট যদি কালি ৰিয়েক্ট কৰিছে বা কিবা ছাপৰ্ট বা ৰেজিষ্টেঞ্চ লৈছে দেন আমি ডেফিনেটলি আমাৰ ট্ৰেডটো এক্সিকিউট কৰিম অ'কে চ' ঠিক আছে দেটছ অল ফৰ টুডে থেংক ইউ